নমস্কার এই মুহূর্তত আজি সন্ধিয়া রাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনেকুৱা খবৰসমূহ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি এই ভিডিওটিত একোটাকৈ লাইক কৰিবলৈ নাপাহৰিব আজি সন্ধিয়া প্ৰথমটো এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে ডিব্ৰুগড় ষ্ট্ৰং ৰুমৰ চিচিটিভি বন্দী হোৱা কোন এই অদৃশ্য মানৱ হ্যাক করা হয়েছে নাকি ইভিএম মেশিন এই মুহূর্তত এটা খুবই গুরুত্বপূর্ণ খবর আই পড়েছে রাজ্যবাসীর ভাবে ডিব্রুগড় সরকারি বালক উচ্চতর মাধ্যমিক বিদ্যালয়ের স্ট্রং রুমত কোন লোক প্রবেশ করার বিস্ফোরক দাবি উত্থাপন করেছে জিলা কংগ্রেস কমিটিয়ে ইভিএম রখা স্ট্রং রুমত যাওয়া 31 মার্চত কোন লোক প্রবেশ করা বলে অভিযোগ করেছে কংগ্রেসে আৰু কংগ্ৰেছৰ এই অভিযোগৰ পিছতে ষ্ট্ৰং ৰুমসমূহৰ নিৰাপত্তাৰ দিশটোক লৈ জিলাখনত সৃষ্টি হৈছে সংশয়ৰ কোনো লোক উপস্থিত নোহোৱাকৈ কেনেকৈ এটা চিচিটিভি কেমেৰাত এজন মানুহৰ চাহ বন্দী হৈ ৰল তাকে লৈ ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে ডিব্ৰুগড়ত অৱশ্য চিচিটিভিত কোনো লোকৰ চাহ অৱস্থিতি ধৰা পৰিলেও বিৰোধী ৰাজনৈতিক দলসমূহে এতিয়াও ইভিএম হেক কৰা বুলি অভিযোগ উত্থাপন কৰা নাই আৰু আনহাতে জিলা কংগ্ৰেছৰ অভিযোগৰ পিছতে জিলা উপায়ুক্ত তথা নির্বাচন বিষয়া পল্লব গোপাল যায় স্ট্রং রুমত গৈ উপস্থিত হৈ পরিস্থিতির পর্যবেক্ষণ করে আৰু ইয়াৰ পিছতে জিলা উপায়ুক্ত তথা নির্বাচনী বিষয়াগৰাকীয়ে সংবাদ মাধ্যমৰ আগত কয় যে 6 নং চিচিটিভি কেমেৰাত বন্দী হোৱা কোঠাটোত কোনো ইভিএম নাই উক্ত কোঠাটোত নির্বাচনৰ অন্যথা নথিপত্ৰই ৰখা হৈছে কিন্তু চিচিটিভিত বন্দী হোৱা অদৃশ্য মানুহৰ চাৰ সন্দৰ্ভত বিষয়াগৰাকীয়ে মন্তব্য কৰাৰ পৰা ৰহস্যজনকভাৱে বিৰত থাকে জিলা উপায়ুক্তগৰাকীৰ ভাষ্য কিমান আশ্বস্তপূৰ্ণ বা এই ভাষ্যৰ পিছত বিৰোধী ৰাজনৈতিক দলসমূহৰ প্ৰতিক্ৰিয়া কি হ'ব সেয়া এতিয়াও জানিব পৰা হোৱা নাই উল্লেখ্য যে যোৱা 27 মাৰ্চত ডিব্ৰুগড় জিলাৰ অন্তৰ্গত 7টা বিধানসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পিছত ডিব্ৰুগড় নগৰৰ মাজমজিয়া চৰকাৰী বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ষ্ট্ৰং ৰুমত ইভিএমসমূহ নিৰ্বাচনৰ অন্যান্য নথিপত্ৰসমূহ মজুত ৰখা হৈছে আৰু এই মুহূৰ্তত দ্বিতীয়টো এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে ভোটগ্ৰহণ কেন্দ্ৰত সংঘটিত গুলীচালনাৰ ঘটনাক লৈ দণ্ডাধীশ পৰ্যায়ৰ তদন্ত ঘোষণা এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে কলাইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত ৰজাপুখুৰী প্ৰাথমিক বিদ্যালয় চৌহদত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনাখন হোৱা গুলীচালনাৰ ঘটনা সন্দৰ্ভত এক দণ্ডাধীশ পৰ্যায়ৰ তদন্তৰ ঘোষণা কৰিছে দৰঙৰ জিলা দণ্ডাধীশ দিলীপ কুমাৰ বৰাই সেই অনুসৰি অতিৰিক্ত জিলা দণ্ডাধীশ পংকজ কুমাৰ ডেকাৰ দ্বাৰা হ'বলগীয়া উক্ত ঘটনাৰ তদন্তৰ প্ৰতিবেদন 7 দিনৰ ভিতৰত জমা দিব লাগিব বুলিও জিলা প্ৰশাসনৰ তৰফৰ পৰা এক নিৰ্দেশনাযোগে জনোৱা হৈছে উল্লেখযোগ্য যে 1 এপ্ৰিল অৰ্থাৎ বৃহস্পতিবাৰে উক্ত বিদ্যালয় চৌহদত উদ্ভৱ হোৱা এই হিংসাত্মক পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ যাওঁতে আৰক্ষীৰ গুলীত 2জন সাধাৰণ লোক গুলীবিদ্ধ হৈছিল লগতে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ যোৱা কেইবাগৰাকীও নিৰাপত্তাৰক্ষী আহত হৈছিল সংশ্লিষ্ট প্ৰাৰ্থীৰ পুলিং এজেণ্টৰ চহী নোহোৱাকৈ ইভিএম বাকচ লৈ যোৱাৰ গুৰুতৰ অভিযোগ তুলি সন্ধিয়া প্ৰায় 6:30 বজাত ভোট কেন্দ্ৰটোত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে গামোচাক অপমান কৰা এয়াউদিয়া প্ৰধান বদৰুদ্দিন আজমলৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে ঐতিহ্য সুৰক্ষা সমিতি নামৰ এক সংগঠনে বৃহস্পতিবাৰে এয়াউদিয়া প্ৰধান তথা সাংসদ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে তেজপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আজমলৰ বিৰুদ্ধে অসমীয়া গামোচাক অপমান কৰাৰ অভিযোগত গোচৰ দাখিল কৰিছে এই সংগঠনটোৱে আনহাতে বিধানসভা নিৰ্বাচনত নিজ দলৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়ত কোনো ব্যক্তিয়ে গামোচাৰে সম্বৰ্ধনা জনাওঁতে আজমলে গামোচাখন দলিয়াই দিয়াৰ বুলি অভিযোগ উঠিছে তেজপুৰ আৰক্ষী থানাত এয়াউদিয়া প্ৰধান বদৰুদ্দিন আজমলৰ বিৰুদ্ধে অসমীয়া ঐতিহ্যৰ প্ৰতীক গামোচাক অপমান কৰাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছোঁ অসমীয়াৰ ঐতিহ্যৰ প্ৰতীকক অপমান কৰা আজমলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছোঁ সমিতিৰ সম্পাদক নয়নজ্যোতি কলিতাই সংবাদ মাধ্যমৰ আগত আজি এনেদৰে কয় ইফালে অসম বিধানসভা নিৰ্বাচনত এয়াউদিয়া প্ৰধান আজমলক অসমৰ মুখ্যমন্ত্ৰী হ'ব বুলি ভিত্তিহীন প্ৰচাৰ চলাই অসমত সাম্প্ৰদায়িক ৰাজনীতি কৰি হিন্দু আৰু মুছলমানৰ মাজত বিভাজনৰ সৃষ্টি কৰিবলৈ প্ৰয়াস কৰা প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়েও গামোচাক অপমান কৰা বুলি আজমলক সমালোচনা কৰিছে
আর এই মুহূর্তত আন এটা বিগ ব্রেকিং নিউজ আহি পড়ছে রাজ্যবাসীৰ বাবে। ভোটদানৰ পিছৰ দিনাহে খোলোচা খালে। মুঠ ভোটদানতকৈ ইভিএম মেচিনত ভোটৰ সংখ্যা অধিক বেছি কেনেকৈ পোৱা গল? এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। ভোটদানৰ পিছৰ দিনাহে খোলোচা খালে। মুঠ ভোটদানতকৈ ইভিএম মেচিনত ভোটৰ সংখ্যা অধিক বেছি পোৱা গল। এই চাঞ্চল্যকৰ ঘটনা 99 যমুনামুখ সমষ্টিৰ ডবকা ভোট কেন্দ্ৰত সংঘটিত হৈছে। কালি ভোটদান সম্পূৰ্ণ হৈ যোৱাৰ পিছতে আজি এই চাঞ্চল্যকৰ ঘটনাৰ কথা পোহৰলৈ আহে। 63 নং পুৰাণ বজাৰ মকতাব স্কুলত মুঠ ভোটদানতকৈ ইভিএমত ভোটৰ সংখ্যা অধিক বেছি পোৱা গৈছে। জানিব পৰা মতে কেন্দ্ৰটোত মুঠ ভোটাৰৰ সংখ্যা 509টা, ইয়াৰে ভিতৰত মুঠ ভোটদান হৈছে 390টা, কিন্তু ইভিএমত দেখা গৈছে 438টা ভোট, প্ৰায় 48টা ভোট অধিক হোৱাত চাঞ্চল্যৰ সৃষ্টি হৈছে। প্ৰশ্ন উত্থাপন হৈছে, এইদৰে অধিক ভোটাৰ ক'ৰ পৰা আহিল? আৰু কেৱল এইটো ইভিএমতেই অধিক নে অন্য ইভিএমবোৰতো অধিক ভোট হৈছে? তদন্তৰ বাবে ভোট কেন্দ্ৰত উচ্চপদস্থ বিষয়া উপস্থিত হয় আৰু এই মুহূৰ্ততো নিষ্পত্তি হোৱা নাই সম্পূৰ্ণ বিষয়টো। আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। বিজেপি বিধায়কৰ বাহনত ইভিএম মেচিন, পিছে ক'ৰ পৰা আহিল ইভিএম মেচিন? 4 নিৰ্বাচনী বিধায়কক নিলম্বন কৰিলে নিৰ্বাচন আয়োগে। এই মুহূৰ্তত এটা খুবেই ভয়ংকৰ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। আজি পথাৰকান্দিত এগৰাকী বিজেপি বিধায়কৰ বাহনত কেইবাটাও ইভিএম উদ্ধাৰ হোৱাৰ ঘটনাই সমগ্ৰ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰাৰ সময়তে আজি নিৰ্বাচন আয়োগে ঘটনাটোৰ সন্দৰ্ভত 4 নিৰ্বাচনী বিষয়াক নিলম্বন কৰাৰ নিৰ্দেশ দিয়ে। নিলম্বিত বিষয়া কেইগৰাকীৰ ভিতৰত এগৰাকী পলিং বিষয়া আৰু 3 আন নিৰ্বাচনী বিষয়া আছে। আৰু ইপিনে কেওগৰাকী নিৰ্বাচনৰ সৈতে জড়িত বিষয়াই নিৰ্বাচন আয়োগৰ পৰিবহণ বিধি উলংঘা কৰাৰ অভিযোগতে তেওঁলোকক নিলম্বন কৰা হয়। উল্লেখ্য যে দক্ষিণ অসমৰ পাথাৰকান্দিত এগৰাকী বিজেপি বিধায়কৰ গাড়ীত ইভিএম কঢ়িওৱাৰ অভিযোগ তুলি এটা ভিডিঅ' প্ৰকাশ পোৱাৰ পাছতে উত্তেজনাৰ সৃষ্টি হৈছে। বৃহস্পতিবাৰে দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ সামৰণি পৰাৰ মাত্ৰ কেইঘণ্টামান পাছতে ভিডিঅ'টি পোহৰলৈ আহে। পাথাৰকান্দিৰ বিধায়ক কৃষ্ণেন্দু পালৰ গাড়ীত ইভিএম কঢ়িওৱা হৈছিল। ভিডিঅ'টোত দেখা গৈছে যে AS10B0022 নম্বৰৰ পঞ্জীয়ন থকা এখন বগা জীপৰ ভিতৰত ইভিএমবোৰ আছিল। ভিডিঅ'টোত জীপখন কৃষ্ণেন্দু পালৰ বুলি কোৱা শুনা গৈছিল। কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধী বদ্ৰা, সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু গৌৰৱ গগৈ, দলটোৰ অসমৰ দায়িত্ববাহী জিতেন্দ্ৰ সিঙকে ধৰি কেইবাগৰাকীও নেতাই টুইটাৰত ভিডিঅ'টো শ্বেয়াৰ কৰিছে। প্ৰিয়ংকা গান্ধীয়ে নিৰ্বাচন আয়োগক ইভিএমবোৰৰ ব্যৱহাৰৰ এক গুৰুত্বপূৰ্ণভাৱে পুনৰ্মূল্যায়নৰ বাবে আজি জনাইছে। গান্ধীয়ে টুইটাৰত কয় যে নিৰ্বাচন আয়োগে এই অভিযোগসমূহৰ বিষয়ে গুৰুত্ব সহকাৰে ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে সকলো ৰাজ্যীয় দলৰ দ্বাৰা ব্যৱহৃত ইভিএমসমূহৰ এক ছিৰিয়াছ পুনৰ্মূল্যায়নৰ প্ৰয়োজন। এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। কৰোনাৰ পিছত এইবাৰ আন এক ৰহস্যময় ৰোগৰ সংক্ৰমণ, আৰু ইতিমধ্যে এই মুহূৰ্তলৈকে 5 হেৰুৱালে প্ৰাণ। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। কৰোনাৰ পিছত এইবাৰ আন এক ৰহস্যময় ৰোগৰ সংক্ৰমণ, আৰু ইতিমধ্যে এই মুহূৰ্তলৈকে 5 লোকে হেৰুৱালে প্ৰাণ। সমগ্ৰ বিশ্বতে কৰোনাৰ পুনৰ আগমনে চিন্তিত কৰি তুলিছে লোকসকলক। বিগত বৰ্ষত কৰোনাৰ বাবে লাখ লাখ লোকৰ মৃত্যু হোৱাৰ পিছত এইবাৰ পুনৰ আক্ৰান্ত হৈছে বহুতো লোক। পিছে কৰোনাৰ মাজতে দেখা দিছে আন এক ৰহস্যময় ৰোগ, যাৰ বাবে চিন্তিত হৈ পৰিছে লোকসকল। বহুতো লোক আক্ৰান্ত হোৱাৰ লগতে ইতিমধ্যে 5 লোকে প্ৰাণ হেৰুৱালে। পিছে এই পৰ্যন্ত এই ৰহস্যময় ৰোগবিধ ধৰা পেলাবলৈ অসম বৈজ্ঞানিকে ইয়াৰ বিষয়ে সবিশেষ জানিব পৰা হোৱা নাই। ইয়াৰ ওপৰত পৰীক্ষা নিৰীক্ষা অব্যাহত ৰাখিছে বৈজ্ঞানিকে। আৰু এই ৰোগৰ আৰম্ভণি কানাডাত প্ৰথম হৈছে। মৃত লোক কেইজন কানাডাৰে বাসিন্দা আৰু এই ৰোগ ব্ৰেইনৰ লগত জড়িত বুলি প্ৰাথমিকভাৱে সন্দেহ কৰিছে। ৰোগবিধৰ ৰোগীয়ে কথা পাহৰিবলৈ ধৰে, হঠাতে ভ্ৰম বকিবলৈ ধৰে, গাৰ বিষ, মূৰ ঘূৰণি আদিও ইয়াৰ লক্ষণ হৈ পৰে, দাঁতৰ ৰোগ হ'বলৈ ধৰে ৰোগীৰ। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব।